ত্ৰিশ অক্টোবৰৰ বিস্ফোৰণ সন্দৰ্ভত আদালতে কৰা ৰায়দানত বৈষম্য আছে। শাস্তি যদি দিবই লাগে তেন্তে ইমান দিনে বিস্ফোৰণকে ধৰি কুটাঘাত সংহত কৰা অন্যান্য উগ্ৰপন্থী সংগঠনৰ নেতাকো একেই শাস্তি প্ৰদান কৰিব লাগে। এই ৰায়দানৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ ঘোষণা কৰি এই মন্তব্য ৰঞ্জন দৈমাৰীৰ ভগ্নী অঞ্জলি দৈমাৰীৰ। এই ৰায়দানে যাতে শান্তি আলোচনা বিঘ্নিত নকৰে তাৰ বাবে চৰকাৰলৈ আহ্বান। মাহিয়াৰ দৃষ্টিৰে বড়োসকলক চাই অহা হৈছে আৰু ৰায়দানৰ ক্ষেত্ৰতো বৈষম্য হৈছে বুলি মন্তব্য অঞ্জলি দৈমাৰীৰ। আমাৰ সেইটো ভয় লাগিছে যে পিচ প্ৰচেছ যাতে দেৰিল নহয়। আমি এতিয়াও চৰকাৰক আমি এতিয়াও আহ্বান জনাম যে পিচ প্ৰচেছ যাতে এই ভাৰ্ডিক্টটোৰ লগত যাতে পিচ প্ৰচেছ ব্যাহত নহয়, নহ'লে বহুত কষ্ট কৰি এই পিচ প্ৰচেছটো হৈছিলে। ইটছ এ হাৰ্ড আৰ্ণ পিচ প্ৰচেছ, গতিকে এই পিচ প্ৰচেছটো যাতে ভংগ নহয় আমি সেইটো কাৰণে এতিয়াও চৰকাৰৰ ওচৰত আহ্বান জনাম। আৰু এটা কথা আমি অনুভৱ কৰিছোঁ যে অসমত বহুতকেইটা বিদ্ৰোহী সংগঠন আছে। এতিয়া ৰঞ্জন দৈমাৰীক যদি বিদ্ৰোহী সংগঠনৰ হেড হিচাপে তেওঁক যদি আজি কনভিক্ট কৰিলে তেনেহ'লে আৰু বহুত বিদ্ৰোহী সংগঠন আছে, সেই সংগঠনবোৰৰ হেডবিলাককো তেওঁলোকৰ সংগঠনৰ মানুহে যিখিনি কাৰ্যকলাপ কৰিছে সেই কাৰ্যকলাপৰ কাৰণে সেই অৰ্গেনাইজেশ্যনেল হেডে ৰেছপনচিবল হ'ব লাগে। আৰু এনেকুৱা এক্ট কৰি অসমত বড়ো অসমীয়া কিবা ৰাভা কাৰ্বি এইবিলাকৰ যি ব্যৱধান সেইটো চৰকাৰে নোহোৱা কৰিব বুলি আমি আশা কৰিছিলোঁ, কিন্তু নহ'ল। এতিয়া জাজমেণ্টটো আমি সদায় দেখা পাওঁ, যিকোনো কথাই আমি আমাৰ ক্ষেত্ৰত অলপ বেলেগ আমি দেখা পাওঁ। গতিকে একো নাই, আমি সদায় এনেকৈ মাহিয়াৰ হেৰি পাই আহিছোঁ, ব্যৱহাৰ পাই আহিছোঁ আৰু সেইটো আমি আশা কৰিছোঁ। গতিকে উই আৰ নট ডিপ্ৰেছড। আই ডোণ্ট নো, এক্সেক্টলি এনেকুৱা যে সদায় মাহিয়াই চলি যায়। আনকি কোৰ্টেও আজি এইটো দেখুৱালে, অসমত কিমান ডাঙৰ ডাঙৰ ঘটনা হৈ গৈছে সকলোৱে জানে, ক'ত কি ব্লাষ্ট হৈছিলে, ক'ত কি হত্যা হৈছিলে, ল'ৰা ছোৱালী বাচ্চা ক'ত হিন্দিয়ালা হত্যা কৰিছিলে, ক'ত এছ পি হত্যা কৰিছিলে, সকলোৱে জানে। তাৰপিছতো সেই সংগঠনৰ মুৰব্বীসকলৰ ক্ষেত্ৰত কিন্তু একো একশ্যন নল'লে। কিন্তু ৰঞ্জন দৈমাৰী এইকাৰণে আজি যাব লগা হৈছে যে হি ইজ এ হেড অফ দ্য এন ডি পি, তেওঁ সংগঠনৰ মুৰব্বী কাৰণেই তেওঁক আজি শাস্তি প্ৰদান কৰিছে। তেনেহ'লে আমি বিচাৰিম যে অন্য বিদ্ৰোহী সংগঠনৰ বিভিন্ন ধৰণৰ অন্যায় কাৰ্যকলাপ কৰা সেই সংগঠনৰ মুৰব্বীকো একে শাস্তি দিব লাগে আৰু দেখুৱাব লাগে যে অসমত অসমীয়া বড়ো বুলি বেলেগ ভাবা নহয়, অসমীয়া কাৰ্বি বুলি বেলেগ ভাবা নহয়, অসমীয়া ৰাভা বুলি বেলেগ ভাবা নহয়, অসমীয়া ডিমাচা বুলি বেলেগ ভাবা নহয়। আৰু এইবিলাক ভাবাৰ কাৰণে আজি চৰকাৰৰ পৰা আদি কৰি প্ৰশাসনৰ পৰা আদি কৰি আজি কোৰ্টলৈকে আমাক যি উদাহৰণ দেখুৱালে সেইকাৰণে আজি ইয়াৰ ভূমিপুত্ৰ যিসকল অৰিজিন আছিল, যিসকলে হাবি জংঘল কাটি এই ভূমি চাফা কৰিছিলে, সেই মানুহখিনিৰ লগত অন্যায় কৰাৰ কাৰণে আজি পৃথক হ'বলৈ ইচ্ছা কৰিছে। নহ'লে কেতিয়াও আমি সৰু হৈ থাকোঁতে আমি পৃথক হোৱাৰ কথা আমি চিন্তা কৰা নাছিলোঁ। সৌ সিদিনাখনলৈকে আমি সকলোৰে কাৰণে একেলগে কাম কৰিছিলোঁ, কিন্তু এতিয়া আমাক পৃথক হিচাপে চোৱা যায় আৰু সেই চোৱাটোৱে যদি সত্য হয় আমি পৃথক হোৱাটো আমি শান্তিৰে থাকিব পাৰিম বুলি বিচাৰোঁ। থেংক ইউ।